আপুনি ও বেমাই নেকি অ মই খেজনে এটা মারি গিনা এনক কইলে আচ্ছা ও হিদিনা যে নিউজত পাইছিল আপুনি আপোনাক আছিল হাত দাইছে ন আপোনাক মাথা যখন পালে এই হিন গুতে যখন পালে হ্যাঁ তারপরে কোনো একু নকলে নেকি তেও মতা মানুহ নাই নেকি নেদেখে আৰু ল'ৰা ছোৱালী আছে এই গম কাপোৰ আছে নে ইয়াৰ শ্বেটাৰ এটা কিনি দিওঁ নি আৰু চাউল পাতি তেনেকৈ ইয়াৰ পৰা নিয়ে নে নিব পাৰিব মই কিনি দিম বলক এইফালে আছে বজাৰ কিবা এটা কিনি দিওঁ কিবা এটা কিনি দিওঁ বাইদেউ আনিব দিছো মানে আচ্ছা অঁ ঠিক আছে বাৰু এই বাইদেউগৰাকী মানে হাজবেণ্ড চকু দি নেদেখে তাৰপিছত আৰু ল'ৰা ছোৱালী দুজনমান আছে তিনিটা চাৰিটামান আছে সেইটো এটা মাইনা আছে এনেকৈ টাউনতে আহে ফৰকাটিঙো হয় এনেকৈ খুজি মেলি খাব লগা হয় নিজেও কাম কৰিব নোৱাৰি মানে বাচ্চাকেইটাক চাবলগীয়া হয় যে সেইটো কাৰণে সেই দাদা বাইদেউহঁতে কিবা কিনি দিছে আপুনি আগতে পাইছিলে নেকি কি কি আনিছিলে এই বাইদেউ আৰু দাদাই কিনি দিছে এই বাইদেউহঁতৰ কাৰণে বাইদেউ ধন্যবাদ দেই এনেকৈ কেতিয়াবা সহায় কৰিব মানুহক থেংক ইউ এতিয়া মই চাউল কিনি দিওঁ নিবগৈ পাৰিবনে আহক মই টাউনতে আহিছিলোঁ আৰু সেই মানুহগৰাকীক দেখিলোঁ এনেকৈ বহুত টাইমৰ পৰা মই ন'টিচ কৰি আছোঁ এনেকৈ দোকানে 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 হাত পাতি আছিলে তাত তাৰপিছত তেওঁৰ লগত কথা পাতিলোঁ সুধিলোঁ এনেকুৱা তেনেকুৱা বুলি ক'লে তাৰপৰা চাই বেয়া লগা কাহিনী আৰু এতিয়া কাম কৰিব নোৱাৰে চ' পোৱালিকেইটাও আছে ঘৰতে আকৌ এনেকৈ আহি খাব লগা হয় আৰু ইয়াতে কিনি দিওঁ চাউল তাউল হ'ব নেকি এইটো ৰঞ্জিত বুলি কয় ন ভাল চাগে অঁ আপুনি 15 কেজি দি দিয়ক অঁ এইটো পিন্ধিবা পিন্ধিবা হা এইফালে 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 চাইকেল আহিছে চাউল কিনিছোঁ 15 কেজি এই বাইদেউৰ কাৰণে আৰু এইটো মাইনা তোমাৰ নামটো কি আছিলে অঞ্জনা কি লিখে আপুনি তাঁতি তাঁতি লিখে এতিয়া বাকী ল'ৰা ছোৱালী কিমান ডাঙৰ আপোনাৰ 14 বছৰ ডাঙৰটো ল'ৰা নে ছোৱালী স্কুল দিছেনে আপুনিও বেমাৰী নেকি আচ্ছা অ' সিদিনা যে নিউজত পাইছিলোঁ আপুনি আপোনাক আছিলে অ' ফ্ৰেণ্ড চাওক সেই যোৱা 3 দিনমান আগত ভিডিঅ' এটা ভাইৰেল হৈছিলে মানে ইয়াৰ পৰা গোলাঘাটৰ পৰা এগৰাকী বাইদেউক এজন ফুটপাথৰ দোকানীয়ে কোনোবা এজনে হাত উঠাইছিলে এই বাইদেউ আছিলে মই এতিয়াহে মন কৰিছোঁ চাওক মই সেইটো গম পাই আৰু বেছি বেয়া লগা নিচিনা লাগিছে সেই মানুহগৰাকীয়ে দোকানীজনে এওঁ ওপৰত অত্যাচাৰ কৰিছিলে মানে হাত উঠাইছিলে তাৰপিছত বহুত হুলস্থুল হৈছিলে ভিডিঅ'টো তাৰপিছত কি হ'লগৈ নাজানো তাৰপৰা কিবা হ'লনে এওঁৰ
Action kibal. Kibal itu. Oh. Ya. Kibal itu kuno ya kuno kolin gitu. আপোনা কিবা খরচ পাতি দিছিলে না ট্রিটমেন্ট কৰাবলৈ কোনো নি দিলে না ও সাউ কিদমান আগৰ মানে ভিডিও এটা মই পাইছিলোঁ যে এনেকা তেনেকা গোলাঘাটৰ মানুহ গাকি অপেটা চাই গলে এজন ফলমূল বেপাৰী আৰু হে বাইদ গাকি আছিল নিউজটো যদি মই পাই যাওঁ এতিয়া কো তেতিয়া মই ইয়াতে ডিসপ্লে কৰি দিম ভিডিওত আপোনালোকে চাব হে কাহিনীটো আৰু হে বাইদ গাকি এনেকে হাত উঠোৱা পিছত হে দোকানী জনে মানে পুলিচ আহি কেনে সাগে থানালে লৈ গলি নে তাৰছতে এই দিলে কিন্তু বাইদ একো ন্যায় না পালে সব ও আৰু আপোনালোকে যদি হেটো বিষয় কিবা জানে তেন্তে কমেন্ট কৰিবছন তলত যদি জানে মানে এটো বিষয় দা চাউলটো হল ন মসুৰ ডাল দিব মই ইয়াতে চাউল লৈ দিলোঁ 15 কেজি ইয়াতে পেকিং কৰি দিলে ভাল চাউল হয় ৰঞ্জিত নে কিবা বুলি কৈছে 30 টকা কেজি আৰু চাওঁচোন কি পাৰোঁ লৈ দিওঁ দালি 1 কেজি দি দিয়ক আলু 2 কেজি দি দিব আলু 2 কেজি দি দিয়ক ভাল ভাল বাছি দিব আৰু বাইদেউ হেৰি আপোনাৰ ল'ৰা ছোৱালীকেইটা এতিয়া স্কুলত দিছেনে স্কুলত যায় কেইদিন যোৱা নাই বেমাৰ বেমাৰ হৈছে মানুহজন ঘৰতে থাকে এতিয়া আগৰ পোৱাই নে নে দুই কেজি আৰু পিঁয়াজো দি দিয়ক 1 কিলোমান চাবোন এটা দিয়ক গা ধোৱা চাবোন এটা দিয়ক আৰু কাপোৰ ধোৱা চাৰ্ফ 2টা দি দিয়ক তেল ল'লে মূৰত লগা এই এনেকুৱা তেল এটা দি দিয়ক নহয় এনেকুৱা এটা দিয়ক সেইটো এতিয়া পিঁয়াজটো দিলে হৈ যাব মাইনা তুমি স্কুল পঢ়িবা স্কুল যাবা দেই আগলে স্কুল যাবা দেই আগলে তাৰপৰা আপোনাক কোনোবাই মাতিছিলে নেকি সেই কেছটোৰ পিছত থানালেও নাই মতা মানে ট্ৰিটমেণ্টৰ খৰচ একোৱেই নাপালে আপুনি তাত সেই মানুহজন কৈছিলে চিনি পায় নেকি আপুনি দোকান আছে সেই আগত বাটা পইণ্টৰ আগত সেই বাইদেউ পৰিয়ালৰ কাৰণে কিনি দিলোঁ মই চাউল তাৰপিছত এইফালে আলু পিঁয়াজ আৰু দালি আছে আৰু চাবোন তেল কিবা কিবি চাওক বাকী বাইদেউ এগৰাকী দিছে তাতে বাইদেউ এইখিনি কেনেকৈ নিব এতিয়া এইটো বাৰু তাত সোমাব সেই চাউলটো মই ৰিক্সা এখন মাতি আনোগৈ নেকি সেই তালৈকে গাড়ীত উঠাই দিবগৈ আমাক হ'ব সেইটো দাঙি আনিলোঁ মই বজাৰৰ ভিতৰৰ পৰা ইমান গধুৰ এই ৰিক্সা এখন পাই গ'লোঁ ইয়াতে আৰু বাইদেউ এইকেইটা আনি আছে বাইদেউক একেবাৰে মানে মই তাতে সেই মেজিক ষ্টেণ্ডত আপুনি যোৱা মেজিকত
উঠাই দিম একেবারে, তারপর ঘর যাব পারিব। আর আমি উঠিয়ে গেছো দে, আবার উঠো। অঞ্জনা বলো চিপস খালা, আরো খাবা, আরো খাবা। আপনি ইয়াত আহিলে মই লগ পাম নহয় কেতিয়াবা? অ, মই গোলাঘাট এনেই আহিয়ে থাকো মাজে মাজে, দেওবাৰে প্ৰায়ে আহো মই। যদি আপোনাক লগ পাওঁ তেনেকৈ কিবা কিবি বাৰু মই কিনি দিম বাৰু দেই। একো নাই বাৰু দেই, এইটো ষ্টেণ্ড, এই মেয়াপানী যোৱা ইয়াতে চিনি পাব গাড়ী। আমি পাই গ'লো দা কেইটকা হ'ল এই, আপুনি তামোল এখন খাই দিব। এইকেইটা বলক কোনখিনিত পাব জানো বাইদেউ, ইয়াতে ৰাখি থৈ দিম হয় নাই, তাৰপিছত আপুনি লৈ যাব পাৰিব। ঠিক আছে বাৰু, মই ভাড়া কেইটকা লয় তালৈকে? 20 টকা, এইটো 20 টকা। আৰু এইটো মইনা, মইনাক চিপছ কিনি দিব দেই অঞ্জনাক। এইকেইটা দিলোঁ দেই মইনা, বাই যাওঁ, আকৌ লগ পাম দেই তোমাক। অ ফ্ৰেণ্ডছ, ইয়াতে মানে সেই বাইদেউহঁতক পালোঁ তেনেকৈ, আৰু সেইদিনাৰ কাহিনীটো সঁচাই বেয়া লগা আছিলে আৰু বাইদেউহঁতক লগ পাই এনেকৈ এওঁলোকক সহায় কৰিব পাই মই বহুত বেছি ভাল লাগিলে। এই বাইদেউ হাজবেণ্ড যিজন মানে এওঁ চকুৱে নেদেখে আৰু বাচ্চা 3টা 4টা আছে এইক লগাই মানে, আৰু ডাঙৰটো মানে ছোৱালী হয় স্কুলত পঢ়ি আছে আৰু তেওঁলোকে কাম কৰিব নোৱাৰে, সেইটো কাৰণে এনেকৈ বাইদেউ ওলাই আহে। বাইদেউ স্বাস্থ্য অৱস্থা একদমেই বেয়া, তাৰ কাৰণে এওঁ এনেকৈ নিজে হাত পাতি খাবলগীয়া হৈছে। তাতে আকৌ ল'ৰা ছোৱালীকেইটাক লগত লৈ মেলি কাম কৰিবলৈও সেইটোও সম্ভৱ নহয়। ইয়াতে মই আৰু এটা কথা কওঁ, সেই তাতে যিগৰাকী বাইদেউ আৰু দাদাজনে এওঁলোকক কিবা বস্তু কিনি দিছে তেল সৈতে এনেকৈ কিবাকিবি, সেই দাদা বাইদেউজনলৈ বহুত বেছি ধন্যবাদ জনাইছোঁ, কিয়নো এওঁলোকে মোক আজি এটা ডাঙৰ উদাহৰণ, এওঁলোকক চাই মই শিকিলোঁ যে আমাৰ সমাজত আৰু বহুত বেছি ভাল মানুহ আছে যিয়ে এওঁলোকৰ কাৰণেও এনেকৈ সহায় কৰে। চ' তেওঁলোকক ধন্যবাদ জনাইছোঁ পুনৰবাৰ, আৰু মোৰ আজিৰ ভিডিঅ'টো এইটোৱেই। যদি আপোনালোকে ভাল পালে লাইক কৰক, কমেণ্ট নিশ্চয় কৰিব, কাৰণ আপোনালোকে কোৱা এটা এটা কমেণ্ট মই ৰিপ্লাই কৰোঁ, সকলোৰে লগত কথা পাতোঁ আৰু সেই কমেণ্টবোৰে মোক আকৌ ভিডিঅ' বনাবলৈ উৎসাহ যোগায়, তাৰ কাৰণে আপোনালোকে কমেণ্ট কৰিব। লগতে আপুনি যদি মোৰ ভিডিঅ'টো ফেচবুকত চাই আছে ন, মোৰ চেনেলটো প্লিজ ফ'ল' কৰি ৰাখিব, কাৰণ বহুতে মই চাওঁ মানে নটিফিকেশ্যন, প্ৰত্যেকটো নটিফিকেশ্যন মই টাচ কৰোঁ, আৰু আপোনালোকে গোটেইখিনি ভিডিঅ' চাই তাতে লাইক কৰে, কমেণ্টছ কৰে, কিন্তু মোৰ পেজটো মানে আপোনালোকে ফ'ল' নকৰে, সেইকাৰণে পেজটো ফ'ল' কৰি ৰাখিব, কাৰণ ভিউৱাৰ্ছতকৈ বহুত বেছি কম মোৰ ফ'লোৱাৰ্ছ হৈ আছে এতিয়া, সেইকাৰণে আপোনালোকে সোনকালে সোনকালে ফ'ল' কৰক মোৰ চেনেলটো। লগতে যদি ইউটিউবত চাই আছে তেন্তে ছাবস্ক্ৰাইব নিশ্চয় কৰিব। চ' থেংক ইউ, জয় অসম।